এখন ফটো মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ পৰিয়ালৰ ফটো ফটোখন টুইট কৰি এক অশান্তিকৰ পৰিস্থিতিৰ মুখামুখি হৈছে মুখ্যমন্ত্রী শর্মা যোৱা 31 জুলাইত হিমন্ত বিশ্ব শর্মাৰ পত্নীৰ জন্মদিনটোত তেওঁৰ পৰিয়ালে উদযাপন কৰা এখন ফটো শুকুৰবাৰে টুইটাৰত শ্বেয়াৰ কৰিছিল মুখ্যমন্ত্রী শর্মায়ে ফটোখনত পত্নীৰ লগতে আছিল তেওঁৰ দুই সন্তানো পিছে ফটোখন শ্বেয়াৰৰ পিছতেই নেটিজেনৰ ব্যক্তিগত আক্ৰমণ চলিল শর্মাৰ ওপৰত চাওক এই টুইটটো যত কোৱা হল হিন্দুত্ববাদৰ বক্তা মুখ্যমন্ত্রী শর্মায়ে নিজৰ সন্তানক পঢ়ুৱাবলৈ বিদেশলৈ পঠিয়ায় তেওঁলোকক পশ্চিমীয়া সভ্যতাৰ কাপোৰ পিন্ধুৱায় আৰু এক বিলাসী জীৱন উপভোগ কৰোৱাবলৈ দিয়ে কিন্তু তেওঁ কেতিয়াও নিজৰ সন্তানক হিন্দু সংকটত পৰা বুলি বজৰং দল বা দুৰ্গা বাহিনী বা বিজেপি আইটি চেলত সোমাবলৈ নিদিলে টুইটাৰত এনেধৰণৰ ব্যক্তিগত আক্ৰমণ পাই স্বাভাৱিকতেই ক্ষুণ্ণ হৈ পৰিছে মুখ্যমন্ত্রী শর্মা ইয়াৰ উত্তৰ দি শুকুৰবাৰে হিমন্ত বিশ্ব শর্মায়েও টুইট কৰিলে মাত্ৰ এখন ফেমিলি ফটো চাই ইমান কঠোৰ অৰ্থ উলিয়ালে পত্নী ৰিণিকীৰ জন্মদিন উদযাপনৰ ফটোহে আছিল সেয়া তেওঁৰ সন্তানে এতিয়া মাত্ৰ 22 বছৰহে পাৰ কৰিছে আৰু এতিয়াও পঢ়ি আছে সঠিক বয়সত সঠিক পদ বাছি নলব বুলি এতিয়াই ভাবি লোৱাটো এক ভুল কথা মুখ্যমন্ত্রীয়ে আৰু ক'লে বিজেপিৰ আইটি চেলেই হওক বা সংঘ পৰিবাৰেই হওক তাত সোমাবলৈ প্ৰচুৰ কষ্ট আৰু উৎসৰ্গা মনোভাৱৰ প্ৰয়োজন হয় এই সংগঠনত জড়িত হবলৈ কোনো নেতা নেত্ৰীৰ সন্তান হোৱাটো নিৰ্ভৰ নকৰে এনে চিন্তাই আপোনাৰ বংশবাদী উত্তৰাধিকাৰত বিশ্বাস থকাটোহে প্ৰতিফলিত কৰিছে বাকী যি নহওক সামাজিক মাধ্যমত মুখ্যমন্ত্রীৰ ক্ৰিয়া প্ৰতিক্ৰিয়া চৰ্চাৰ কাৰণ হৈ পৰিছে নিউজ ডেস্ক News18 Assam North Eastত